নমস্কাৰ বন্ধুসকল ব্ৰাদাৰ্ছ বিগাৰ এণ্ড কাল্টিভেশ্যন চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ বন্ধুসকল পথাৰ আমাৰ বজাৰ হ'ব লাগিছিল কিন্তু বৰ্তমান যিটো পৰিস্থিতি গাহৰিৰ বজাৰখিনিৰ পৰিস্থিতিটো চাই পেলাই এনেকুৱা লাগিছে যেন পথাৰ আমাৰ বজাৰ বহিৰাগতৰ আৰু এইখিনি হ'ব পাইছে আমাৰ অসমৰ কিছুমান দালাল যি দালালালসকলে আনৰ টকাৰে চলি থাকিব বিচাৰে কষ্ট কৰি পেলাই উপাৰ্জন কৰাৰ তেওঁলোকৰ সাহস নাই আমাৰ থলুৱা যিসকলে গাহৰি পালন কৰি আছে তেওঁলোকৰ কথা চিন্তা নকৰে অকল নিজৰ পকেটটো গৰম কৰিব ইচ্ছা কৰে তেনেকৈ মানে কি দালালসকলে দালালি কৰি পেলাই নিজৰ পৰিয়ালবিলাক চলাই আছে আৰু সেই দালালৰ সহযোগতে আমাৰ অসমত বহিঃৰাজ্যৰ গাহৰিবিলাক আমদানি হৈ আছে বহিঃৰাজ্যৰ গাহৰিবিলাক বেন থকা স্বত্বেও আমাৰ অসমত প্ৰৱেশ কৰি আছে বাৰে বাৰে আৰু এইখিনি হ'ব পাইছে আমাৰ সেই দালালসকলৰ কাৰণে তেওঁলোকে সাহস নিদিলে বহিঃৰাজ্যৰ পৰা ইমান সাহস তেওঁলোকে কৰিব নোৱাৰে ইমান সাহসত তেওঁলোকে গাহৰি ফৰ্তি তিনি তালা ট্ৰাকখন আমাৰ অসমত পঠিয়াব নোৱাৰে তো এইবোৰ হ'ব পাইছে আমাৰ অসমীয়াৰ কাৰণে কেইমাহমান আগতে হোৱাটছআপ গ্ৰুপ এটা খুলি খোলা হৈছিল আৰু সেই গ্ৰুপত অকল আমাৰ অসমৰ গাহৰি পাৰকসকলক এড কৰা হৈছিল সেই গ্ৰুপৰ পৰাই কথাবিলাক লীগ আউট হয় কিছুমান গুৰুত্বপূৰ্ণ কথা পাতিব লওঁ সেই কথাবিলাক লীগ আউট হৈ যায় তো লীগ আউট হোৱাৰ এটাই কাৰণ আমাৰ সেই গ্ৰুপত বহুতো আমাৰ অসমীয়া দালাল সোমাই আছিল যাৰ কাৰণে আমি কিছুমান গুৰুত্বপূৰ্ণ কথা পাতিলে সেই কথাবিলাক লীগ আউট হৈ গৈছিল তো সেইকাৰণে আমাৰ অসমীয়াৰ উন্নতি নাই আৰু কিছুমানে আকৌ উন্নতি হোৱা দেখিলে আকৌ হিংসা কৰিবলৈ এইবিলাক কৰে তো এতিয়া দৰঙতো আফ্ৰিকান ছোৱাইন ফিভাৰে মূৰ দাঙি উঠিছে বহুতো গাহৰি এতিয়ালৈকে আক্ৰান্ত হৈ পেলাই মৃত্যুমুখত পৰিছে তো বন্ধুসকল আপোনালোকে ফাৰ্মবিলাক ভালদৰে বায়চিকটিবিলাক কৰি ৰাখিব অলপ মানে কি চেফ চাড হৈ থাকিব তো পথাৰ আমাৰ বজাৰ আমাৰ এইখিনি কৰিবলৈ হ'লে আমি কি কৰিব লাগিব উৎপাদন বৃদ্ধি কৰিব লাগিব মাংসৰ অকল আমি বহিঃৰাজ্যৰ পৰা অহা গাহৰিক বাধা প্ৰদান কৰিলেই নহ'ব তাৰ লগতে আমি বৃদ্ধি কৰিব লাগিব নিজৰ ফাৰ্মৰ গাহৰিৰ উৎপাদন মাংসৰ উৎপাদন ফৰ এক্সাম্পল এখন বজাৰত দহটা গাহৰি লাগে তাত যদি আমি দুটা গাহৰি লৈ পেলাই দখল কৰিব যাওঁ তেতিয়াহ'লে কেনেকৈ সম্ভৱি হৈ উঠিব তো তাৰ কাৰণে আমাক কমচে কম আঠ নটা গাহৰি য'ত দহটা লাগে তাত যদি দহটা নহ'লেও আমি যদি আঠ নটা গাহৰিক যোগান ধৰিব পাৰোঁ তেতিয়াহ'লে সেই বজাৰখন আমি দখল কৰিব পাৰিম জুথ এখন কৰিব গ'লে আমাকতো গুলী বাৰুত লাগিবই অকল দা এখন লৈ পেলাই যদি আমি যুদ্ধ কৰিব যাওঁ তেতিয়াহ'লে আমি পৰাজিত হ'বই লাগিব তো শত্ৰু ঘৰাবলৈ হ'লে আমি কি কৰিব লাগিব নিজৰ যিমানখিনি এখন যুদ্ধত যিমানখিনি প্ৰয়োজন সামগ্ৰী সেইখিনি আমি যোগাৰ কৰি ল'ব লাগিব তো বজাৰখনো ঠিক তেনেদৰে আমাৰ গাহৰি বজাৰটোতো বহিৰাগত দখল কৰি আছে তো বহিৰাগতক যদি আমি পৰাজিত কৰিবলৈ হয় তেতিয়াহ'লে আমাৰ কি কৰিব লাগিব মাংসৰ উৎপাদনটো বৃদ্ধি কৰিব লাগিব আমি চাইণ্টিফিকেলি আগবাঢ়িব লাগিব আমি যদি পুৰণি কালৰ দৰে গাহৰি পালন কৰি থাকোঁ তেতিয়াহ'লে আমি এই বজাৰখিনি দখল কৰিব নোৱাৰিম কেতিয়াও ত' তাৰ কাৰণে আমি চাইণ্টিফিকেলি আগবাঢ়িব লাগিব তো আমি যদি মাংসৰ কাৰণে তৈয়াৰ কৰোঁ তেতিয়াহ'লে কমচে কম আঠ ন মাহৰ ভিতৰত আমি হাণ্ড্ৰেড কেজি মানে কি কৰি পেলাই এটা গাহৰি উলিয়াই দিব পাৰিব লাগিব বা ছয় মাহত যদি পাৰে তেতিয়াতো আৰু বহুত বেছি ভাল ছয় মাহত যদি যদিও নহয় সাত আঠ মাহত যদি আমি হাণ্ড্ৰেড কেজি এটা গাহৰিত ওজন বনাই পেলাই উলিয়াই দিব পাৰোঁ তেতিয়াহ'লে আমি বহুত ফাষ্ট হৈ যাব পাৰিম তেতিয়াহে আমি ভাল ভাল বজাৰবিলাক দখল কৰিব পাৰিম তো সেইকাৰণে বহিৰাগতে দখল কৰিবলৈ সক্ষম হৈছে তেওঁলোকৰ মানে কি উৎপাদন বহুত বেছি তেওঁলোকে ওৱান ফ'ৰ্টি ফাইভ ওৱান ওৱান ফিফটিতো দি যাব পাৰে মানে কি উৎপাদন বেছি তো এটা গাহৰিৰ পৰা যদি পাঁচশ টকাও লাভ হয় কিমান হাজাৰটা গাহৰি তেওঁলোকে এবাৰত মানে কি পঠিয়াই দিয়ে তিনিতলা চাৰিতলা মানে কি গাহৰি ফৰ্তি ট্ৰাক এখন পঠিয়াই দিয়ে তো কিমান গাহৰি আহে কিমান ছ শ শ গাহৰি আহে তো সেইকাৰণে মই আপোনালোকক অনুৰোধ কৰিছোঁ আপোনালোকে অকল বহিঃৰাজ্যৰ পৰা অহা গাহৰিক বন্ধ কৰিলে নহ'ব আমি উৎপাদন বৃদ্ধি কৰিব লাগিব আৰু তাৰ কাৰণে সকলোৱে একগোট হৈ পেলাই কাম কৰিব লাগিব অকল মই গাহৰি পালন কৰি আছোঁ কাৰো লগত যোগাযোগ নাই মই নিজৰ ইচ্ছামতে মই বিক্ৰী কৰিছোঁ কৰি আছোঁ তেনেকৈ হ'লে নহ'ব সকলোৱে মিলি পেলাই এটা মানে কি নিৰ্দিষ্ট দাম বান্ধি দিব লাগিব তেনেকৈ যদি হয় তেতিয়াহ'লে সকলোৱে মানে কি যিমানখিনি কষ্ট তাৰ মানে কি বিনিময়ত কষ্টৰ মানে যিমানখিনি পাব লাগে সেইখিনি পাব নহ'লে কিছুমান বেপাৰীয়ে ঠগি পেলাই গুচি যায় তো সেইকাৰণে যদি সকলোৱে মানে কি ওজন হিচাপত বিক্ৰী কৰে তেতিয়াহ'লে এটা মানে নিৰ্দিষ্ট দাম বান্ধি পেলাই দিব তো তেনেকৈ সকলোৱে যদি কৰে তেতিয়াহ'লে আমি এই পথাৰ আমাৰ বজাৰ আমাৰ কৰিব পাৰিম তো বন্ধুসকল এছ এফৰ পৰা বাচিবলৈ হ'লেতো ভেকচিন নায়েই তো বায় চিকিউৰিটিখিনি টাইট কৰিব চাফ চাফাই কৰি ৰাখিব আৰু এই বেপাৰীবিলাক এটা গাহৰি বিকিনিব আহিলে বেপাৰীবিলাকক ডাইৰেক্টলি সোমাব নিদিব ভালদৰে চেনিটাইজ কৰি দিব ভৰি হাত ভালকৈ থুই পেলাই সোমাব দিব নহ'লে আপোনাৰ এটা গাহৰি বিক্ৰী কৰিব যাওঁতে আপোনাৰ গোটেই ফাৰ্মখন ধ্বংস হৈ যাব কাৰণ বেপাৰীবিলাক অকল আপোনাৰ ফাৰ্মখন ভিজিট কৰা নাই কিমান এদিনতে কিমানটা ফাৰ্ম ভিজিট কৰে তো সেইকাৰণে তেওঁলোকৰ দ্বাৰাও আপোনাৰ এ এছ এফ হ'ব পাৰে ভাইৰাছ আহিব পাৰে তো তেওঁলোকক অলপ সাৱধানে সোমাব দিব এইখিনি কৰিব তো আৰু কি ক'ম আৰু বন্ধুসকল গাহৰি ভৰ্তি ট্ৰাকবিলাক আহে অহা দেখিলেতো বহুত খং উঠে তেওঁ কেনেকৈ আহিব পাৰিলে য'ত আমাৰ যিসকল দালাল আছে তেওঁলোকৰ সহযোগতে আহিছে এইবিলাক আৰু সেইবিলাক চিনাক্ত কৰি পেলাই আমি তেওঁলোকৰ পৰা অলপ মানে সাৱধানে থাকিব লাগিব তেওঁলোকক অলপমান আমি সকিয়নি দিব লাগিব যাতে আগলৈ তেওঁলোকে এনেকুৱা ধৰণৰ ভুল নকৰে কাৰণ বহিঃৰাজ্যৰ পৰা ইমান ডাঙৰ ডাঙৰ ট্ৰাকত যদি ডেইলি আহি থাকে তেতিয়াহ'লে অসমৰ থলুৱা গাহৰিবিলাকতো ডাইৰেক্টলি মৰি যাব কেতিয়াও উঠিব নোৱাৰিব আৰু এই এ এছ এফটো নাযায়েই আমাৰ অসমৰ পৰা যোৱাৰ দৰে হৈছিলহে বছৰ হোৱাই নাই এবছৰ হোৱাই নাই ছয় সাত মাহ হৈছেহে আকৌ দৰং ডিষ্ট্ৰিকত মানে দেখা দিছে তো সেইকাৰণে কৈছোঁ বন্ধুসকল আপোনালোকে মিলিজুলি কামবিলাক কৰিলে মানে কি আমি যদি মিলি জুলি পেলাই কামবিলাক কৰোঁ তেতিয়াহ'লে আমাৰ মানে কি ষ্ট্ৰং থাকে ষ্ট্ৰং থাকিলেহে আমি শত্ৰুৰ লগত যুঁজিব পাৰিম বজাৰখিনি দখল কৰিব পাৰিম এইখিনি কথা মই এইকাৰণেই কৈছোঁ যাতে বহিৰাগতই মানে সুযোগ নাপায় তেওঁলোকে যিমান পাৰে আমাক তলত থৈ পেলাই বজাৰখিনি দখল কৰিব বিচাৰে তো এইখিনি আমি কেতিয়াও হ'ব নিদিওঁ তো সকলোৱে সহযোগ কৰিব সকলোৱে ছাপৰ্ট কৰিব সকলোৱে ওলাই আহিব